চৌখুত্তৰ সংখ্যক গণৰাজ্য দিৱসত খানাপাৰাত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। দেশৰ মহান গৌৰৱ চৌখুত্তৰ সংখ্যক গণৰাজ্য দিৱসত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণত সদৰি কৰিলে দেশ তথা ৰাজ্যৰ উন্নয়ন আৰু প্ৰগতিৰ পথ। মুখ্যমন্ত্ৰীগৰাকীয়ে ভাষণত কি কলে শুনক। তাৰ 75তম বৰ্ষটোক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই স্বাধীনতাৰ অমৃত মহোৎসৱ আৰু তাৰ পৰৱৰ্তী কালচোৱাক ভাৰতবৰ্ষৰ অমৃত কাল ৰূপে অভিহিত কৰিছে। স্বাধীনতাৰ অমৃত কাল অৰ্থাৎ আহি থকা আঢ়ৈটা দশক ভাৰতৰ বাবে অতিশয় গুৰুত্বপূৰ্ণ। 25টা বছৰ আগত এই অমৃতকালৰ অন্তত 25 বছৰৰ এই অমৃতকালৰ অন্তত ভাৰতবৰ্ষই স্বাধীনতাৰ 100 বছৰ পূৰ্তিৰ গৌৰৱময় ক্ষণত উপনীত হ'ব। মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইতিমধ্যে অমৃতকালৰ স্বপ্ন দেশবাসীৰ চেতনালৈ সঞ্চাৰিত কৰিছে। 2047 চনত আমি যিখন ভাৰতবৰ্ষ পাবলৈ সক্ষম হ'ম সেইখন বিশ্বৰ প্ৰথম ৰাষ্ট্ৰ হ'ব। এই মহৎ আৱেগে ইতিমধ্যে দেশবাসীৰ সৰ্বত্ৰ স্পৰ্শ কৰিছে আৰু 2047 চনত ভাৰত বিশ্বৰ শ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে পৰিগণিত হ'ব। ব্ৰিটিছৰ অত্যাচাৰত 3.5 কোটি ভাৰতীয়ৰ মৃত্যু হৈছিল বুলি শ্বহীদক সোঁৱৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। 2014 চনত নৰেন্দ্ৰ মোদীয়ে দায়িত্ব লোৱাৰে পৰা দৰ্শনীয় পৰিৱৰ্তন আহিছে বুলিও মন্তব্য কৰে ডক্টৰ শৰ্মাই। ব্ৰিটিছে ভাৰতবৰ্ষক স্বতন্ত্ৰতা প্ৰদান কৰিছিল, সেই সময়ত ভাৰতবৰ্ষ এখন দৰিদ্ৰ দেশত পৰিণত হৈছিল। ভাৰতৰ মুঠ ঘৰুৱা উৎপাদন পৃথিৱীৰ ঘৰুৱা উৎপাদনৰ 23%ৰ পৰা 3%লৈ অৱনমিত হৈছিল। এনে এক অৱস্থাৰ পৰা সহজে মুক্তি পোৱাৰ পথ স্বতন্ত্ৰতাৰ প্ৰায় 6টা দশকৰ পাছতো ভাৰতৰ বাবে উন্মুক্ত হোৱা নাছিল। 2014 চনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দায়িত্ব লোৱাৰ পৰা আমাৰ দেশলৈ লাহে লাহে এক দৰ্শনীয় পৰিৱৰ্তন আহিবলৈ আৰম্ভ কৰে। দীৰ্ঘ প্ৰতীক্ষাৰ পিছত দেশে হীন অৱস্থাৰ পৰা সবল অৱস্থালৈ গতি কৰাৰ বাবে প্ৰয়োজনীয় যি শক্তি লাভ কৰিছিল সেই শক্তিৰ উদ্ভৱ হৈছিল এক ৰাজনৈতিক উত্থানৰ যোগেদি। ভাৰতৰ তেজস্বী যাত্ৰাই এটা প্ৰক্ষেপণ শক্তিৰ অপেক্ষাত আছিল আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই বহু প্ৰতীক্ষিত সেই শক্তিটো প্ৰদান কৰিছিল। দৰাচলতে প্ৰধানমন্ত্ৰী বিশ্ব অৰ্থনীতিৰ আগতে ডিজিটেল অৰ্থনীতিৰ দেশ আগবাঢ়িছে বুলিও মুখ্যমন্ত্ৰীৰ ঘোষণা। ভাৰতীয় মহাকাশ গৱেষণা কেন্দ্ৰই বিৰল অভিলেখ গঢ়িছে, লগতে ভাৰতে G20ৰ অধ্যক্ষতা লাভ কৰিবলৈ সক্ষম হৈছে বুলিও মুখ্যমন্ত্ৰীৰ বিশেষ মন্তব্য। বিপণনৰ বাবে ই নেম প্লেটফৰ্ম, ক্ষুদ্ৰ আৰু মধ্যমীয়া সামগ্ৰী বিপণনৰ বাবে জেম পৰ্টেল, ৰাষ্ট্ৰীয় ঘাইপথত ফাষ্টটেগৰ জৰিয়তে ডিজিটেল পদ্ধতিৰ প্ৰয়োগ আদিয়ে বহু ডিজিটেল প্লেটফৰ্মৰ জৰিয়তে ডিজিটেল ইণ্ডিয়াৰ সপোনে আজি ভাৰতক আগুৱাই নিছে। বিশ্ব অৰ্থনীতিৰ বহু উদীয়মান দেশৰ তুলনাত আৰ্থিক দ্ৰুততাৰে ডিজিটেল জগতখন ভাৰতৰ বাবে আগুৱাই গৈছে। আজি সমগ্ৰ ভাৰতবৰ্ষত ধনৰ লেনদেনকে আদি কৰি সমগ্ৰ ভাৰতৰ অৰ্থনীতি আজি এক ডিজিটেল মাধ্যমৰ জৰিয়তে আত্মপ্ৰকাশ কৰিছে। আজি ভাৰতবৰ্ষই ডিজিটেল ইণ্ডিয়াৰ জৰিয়তে কৃত্ৰিম বুদ্ধিমত্তাৰ পৰা জৈৱ চিকিৎসালয় প্ৰযুক্তিৰ নানানটা দিশত অহা 2টা দশকত আমাৰ জনসাধাৰণে ভাৰতবৰ্ষক উন্নতিৰ পৰকাষ্ঠালৈ উপনীত কৰাব। ভাৰতৰ আনহাতে ভাষণত মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ অৰ্থনীতি সমাজনীতিৰ লগতে উন্নয়নৰ বহুকেইটা বিষয় সদৰি কৰিলে। মুখ্যমন্ত্ৰীগৰাকীয়ে কলে বীৰ লাচিতক বিশ্ববাসীৰ ওচৰত চিনাকি কৰাই দিবলৈ সক্ষম হ'ল।
বৈজ্ঞানিক সফলতাই ভাৰতৰ শিক্ষাৰ জগতখনক অহা দশককেইটাত প্ৰভাৱিত কৰিব ভাৰতৰ বিদ্যায়তনিক ক্ষেত্ৰখনত সেই ভৱিষ্যতৰ এটা প্ৰাথমিক ৰূপৰেখা আমি ইতিমধ্যে দেখিব পাইছো আমেৰিকা আৰু চীনৰ পিছতে ভাৰতবৰ্ষ হৈ পৰিছে সৰ্বাধিক বৈজ্ঞানিক গৱেষণা পত্ৰ প্ৰকাশ কৰা তৃতীয়খন দেশ নাছাৰ তুলনাত এক দশমাংশ ব্যয়েৰে আৰু সম্পূৰ্ণ একক প্ৰচেষ্টাৰে মংগল গ্ৰহত উপনীত হোৱা হৈছে ভাৰত বিশ্বৰ প্ৰথমখন দেশ ভাৰতীয় মহাকাশ গৱেষণা প্ৰতিষ্ঠানে একোটা ৰকেটৰ সহায়ত 104টা কৃত্ৰিম উপগ্ৰহৰ উৎক্ষেপণ কৰি এক বিৰল অভিলেখ স্থাপন কৰিছে ভাৰতবৰ্ষই নিজৰ স্বতন্ত্ৰ টেকন'লজিৰ দ্বাৰা 5G মোবাইল সেৱা আজি আৰম্ভ কৰিছে চীন আৰু আমেৰিকাৰ ওপৰত নিৰ্ভৰ নোহোৱাকৈ আজি ভাৰতে যি 5G সেৱাৰ প্ৰৱৰ্তন কৰিলে সি আত্মনিৰ্ভৰশীল ভাৰতৰ এক উজ্জ্বলতম চানেকি হৈ ৰৈ গ'ল আজি লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰি কৰিলে আন এক বিষয় শংকৰদেৱৰ জন্মভূমি 200 কোটিৰ বিনিয়োগৰ কথা কলে ৰংঘৰ নতুনকৈ নিৰ্মাণ আৰু মেৰামতিৰ বাবে 100 কোটি আবণ্টনৰ কথাও কলে ডক্টৰ শৰ্মাই জুংগল বলহুগড়ক পৰ্যটন ক্ষেত্ৰলৈ পৰিণত কৰাৰ প্ৰচেষ্টা লোৱাৰ লগতে শক্তিপীঠ মা কামাখ্যা মন্দিৰক বিশ্বনাথৰ দৰে কৰিডৰ হিচাপে নিৰ্মাণ কৰিবলৈ 300 কোটিৰ পেকেজ ঘোষণা কৰাৰ কথাও সদৰি কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে 2022 চনে সৃষ্টি কৰা আন এক ঘটনাই আজি বিশ্ববাসীৰ দৃষ্টি আকৰ্ষণ কৰিছে প্ৰতিটো বছৰত কাজিৰঙাত হোৱা গঁড়ৰ হত্যাই সমগ্ৰ বিশ্ববাসীৰ মন বেদনাৰে পৰিপূৰ্ণ কৰি তুলিছিল 2022 চনত এটাও গঁড়ৰ নিধন নোহোৱাকৈ আমি চোৰাং চিকাৰীক যি প্ৰবল প্ৰত্যুত্তৰ দিলোঁ সি আজি অসমবাসীৰ গৌৰৱ বহুগুণে বিশ্বৰ দৰবাৰত বৃদ্ধি কৰিছে লাচিত দিৱসৰ 400 বছৰৰ লাচিতৰ জন্ম জয়ন্তী পালনে অসমৰ প্ৰাচীনতম সভ্যতা সংস্কৃতি আশৌৰ্য আৰু বীৰ্যক বিশ্বৰ দৰবাৰত পুনৰ প্ৰতিষ্ঠা কৰিলে চৰাইদেউৰ আহোম স্বৰ্গদেউৰ মৈদামস্থলী আজি বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ পৰিণত হোৱাৰ দুৱাৰ দলিত 2022 চন আৰু 23 চনৰ আৰম্ভণিতে আমি লাভ কৰা কেইবাটাও সফলতাই আজি অসমবাসীৰ প্ৰতি আৰু অসমৰ এই উত্থানৰ প্ৰতি ভাৰতবৰ্ষৰ দৃষ্টি আকৰ্ষণ কৰিছে পত্ৰসমূহ বেদখলমুক্ত কৰাৰ লগতে বেদখল থকা বনাঞ্চলসমূহ মুক্ত কৰাৰ বাবে বনৰীয়া হাতী পুনৰ বনাঞ্চললৈ ঘূৰি যাবলৈ সক্ষম হৈছে বুলিও মন্তব্য আগবঢ়াই মুখ্যমন্ত্ৰীগৰাকীয়ে পত্ৰসমূহ বেদখলমুক্ত কৰাৰ লগতে বেদখল থকা বনাঞ্চলসমূহ মুক্ত কৰাৰ বাবে বনৰীয়া হাতী পুনৰ বনাঞ্চললৈ ঘূৰি যাবলৈ সক্ষম হৈছে বুলিও মন্তব্য মুখ্যমন্ত্ৰীৰ এনেদৰে ভাষণত এটাৰ পিছত আন এটা ঘোষণা সদৰি কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমবাসীৰ মাজত আমাৰ সভ্যতা সংস্কৃতিৰ ভেটিবোৰ শক্তিশালী কৰি ৰাখিবলৈ আমাৰ চৰকাৰে কেইবাটাও প্ৰচেষ্টা হাতত লৈছে আজিৰ এই পবিত্ৰ গণতন্ত্ৰ দিৱসত ৰাষ্ট্ৰীয় পতাকাৰ তলত থিয় হৈ অসমবাসীয়ে নিজৰ সভ্যতা সংস্কৃতি ৰক্ষাৰ বাবে লোৱা কেইবাটাও প্ৰচেষ্টাৰ বিষয়ে মই আলোকপাত কৰিছোঁ অসমৰ জাতীয় জীৱনৰ মহানায়ক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মভূমি বৰদুৱাৰ বটদ্ৰৱা থানক আজি সকলো ফালৰ পৰা উজ্বলাই তুলিবলৈ প্ৰায় 200 কোটি টকা বিনিয়োগেৰে আমি আৰম্ভ কৰা প্ৰকল্প আজি সম্পূৰ্ণ হোৱাৰ দিশত আগবাঢ়িছে লখিমপুৰ জিলাত নাৰায়ণপুৰত নিৰ্মাণ হোৱা মাধৱদেৱ কলাক্ষেত্ৰই এই বছৰটোৰ ভিতৰতে পূৰ্ণতা ৰূপ পাব আহোম সংস্কৃতিৰ পীঠস্থান অসমৰ সাংস্কৃতিক গৌৰৱৰ কীৰ্তি ৰংঘৰক নতুনকৈ সুন্দৰভাৱে সুজলা সুফলা কৰি নতুনকৈ নিৰ্মাণ কৰাৰ বাবে চৰকাৰে প্ৰায় 100 কোটি টকাৰ এক নতুন আঁচনি
ইতিমধ্যে মঞ্জুরি করেছে টি আমার জনজাতীয় লোকসকলের অন্যতম বীর জোঙাল বলহুর স্মৃতি বিজড়িত জোঙাল বলহুগড়ক আজি আমি এক পর্যটন ক্ষেত্রলৈ নির্মাণ কার্যর কাম আরম্ভ করছো গোয়ালপরিয়া লোকগীতর সম্রাজ্ঞী প্রতিমা বড়ুয়া পাণ্ডের স্মৃতি বিজড়িত গৌরীপুরের নিকটবর্গী মাতিয়াবাগত অবস্থিত হাওয়া মহল সংরক্ষণের বাবে রাজ্য সরকারে লওয়া প্রচেষ্টায় অসমৰ সভ্যতা সংস্কৃতিক শক্তিশালী করব আলাবৈ রণর স্মৃতিয়ে হোক বা লাচিতর সমাধির সৌধ নির্মাণের প্রচেষ্টা সমূহে আজি আমার রাজ্যখনের সভ্যতা সংস্কৃতিক এক নতুন দিগন্তলৈ আগুয়াই লৈ যাব আজি রাষ্ট্রীয় পতাকার তলত থিয় হৈ আমার সভ্যতা সংস্কৃতির পীঠস্থান কামাখ্যা মন্দিরত কাশী বিশ্বনাথর দরে এক সুন্দর করিডর নির্মাণের বাবে 300 কোটি টাকার প্রকল্প আজির এই সুন্দর দিনটুতে মানে অসমবাসী রাইজর বাবে ঘোষণা করবলৈ পাই নিজেই নিজক গৌরব অনুভব করছো ইয়ার সমান্তরালভাবে আমি আমার থলুয়া রাইজ আৰু অসমৰ বনভূমি সমূহ সংরক্ষণের বাবে আমি বিশাল ব্যবস্থা হাতত লৈছো সত্রসমূহক বেদখলকারীর পৰা উদ্ধার করার লগে লগে লামডিং সংরক্ষিত বনাঞ্চলত আমি করা উচ্ছেদর পিছত বনরিয়া হাতি সমূহ পুনের সেই জঙ্গললৈ উভতি আহা কার্যয় আমি অসমবাসীয়ে পরিবেশ আর পারিপার্শ্বিকতা সংরক্ষণের ক্ষেত্রত লওয়া ভূমিকাক আকৌ এবার পুনের প্রমাণ করেছে সৌসিদিনা পাভ অভয়ারণ্যক পুনের এবার অভয়ারণ্যলৈ সংস্থাপিত করা প্রচেষ্টার পিছত তাত যে গড়র বিচরণ পুনের আরম্ভ হয়েছে সি আমার বনভূমির প্রতি থাকা বনভূমি সংরক্ষণের প্রতি থাকা প্রতিবদ্ধতাক আকৌ এবার প্রমাণ করেছে সিপাজারর ধলপুরত বৃহৎ এলাকা উচ্ছেদর পৰা মুক্ত করে আজি তাত আত্মনির্ভরশীল অসমৰ এক নতুন প্রতিচ্ছবি নির্মাণের বাবে আমি প্রচেষ্টা আরম্ভ করছো অহা কিছুদিনের ভিতর কাজিরঙার বুড়া চাপরিকো আমি উচ্ছেদর পৰা মুক্ত করার বাবে এক প্রবল শক্তিশালী প্রচেষ্টা লওয়ার বাবে আমি সিদ্ধান্ত গ্রহণ করছো শ্রদ্ধার রাইজ তার সমান্তরালভাবে আজি আমি সিদ্ধান্ত লৈছো যে আমার জনজাতীয় কৃষ্টি সংস্কৃতি সংরক্ষণের উদ্দেশ্যে সিসি টঙানীত আজি আমি নতুন ট্রাইবেল বেল্ট এন্ড ব্লক নির্মাণ করছো তদুপরি জোনাই শদিয়া আর ওদালগুড়ি ট্রাইবেল বেল্টত বসবাস করা থলুয়া লোকক খিলঞ্জিয়া লোকক ভূমি স্বত্ব প্রদান করে আমি রাজ্যখনের থলুয়া জনসাধারণক এক সুরক্ষার কবচ পিন্ধাবলৈ সক্ষম হৈছো মিশন রবি ঠাকুরিয়া আর আরিফুল ইসলামৰ সহযোগত গুৱাহাটীৰ পৰা বিনয় কলিতা আৰু ৰিয়া চালি রিপোর্ট আসাম টকছ।